Welcome my YouTube channel Alaka Home Kitchen. আপোনালোকলৈ আজি এটা ব্ৰেকফাষ্টৰ ৰেচিপি লৈ আহিছো। ৰুটি বনাবৰ মন নাছিল মোৰ, এই কাৰণে পিঠাটো বনালো সুজিৰে। কেনেকৈ বনালো আপোনালোকক অকমান শ্বেয়াৰ কৰিছো। এয়া দেখিছেনে কিমান ধুনীয়া চপ, খাবলৈ বহুত সোৱাদ, বনাবলৈ বহুত সহজ। বনাই খাব আপোনালোকে, খুব সোনকালে ৰেডি হৈ যায়। প্ৰথমতে মই ভেজিটেবল অকমান চফা কৰি লম। বন্ধাকবি, ফুলকবি, গাজৰ, বিন কেইডালমান দিছো, মটৰ অলপ দিছো। এতিয়া মই কুকাৰ এটাত এইখিনি বইল কৰি লম ভেজিটেবলখিনি। বাটি এটাত সুজি 1 কাপ আৰু 1 কাপৰ আধা লৈছো। অকমান নিমখ মিলাই লৈছো, পানীৰে ভালদৰে মিলাই লম। এতিয়া 5 মিনিট সুজিখিনি ৰেষ্ট কৰিছো। এয়া গাজৰ এটা ৰুকি লৈছো। ভেজিটেবল বইল হৈ গ'ল মোৰ। এতিয়া পানীটো যাবলৈ দিছো ভেজিটেবলখিনি। এয়া গেছত টাৱাখন পাতি দিছো। এটা শুকান জলকীয়া দিছো, অকমান জিৰা দিছো, পিঁয়াজ এটা দিছো। ভালদৰে ভাজি লৈছো। এয়া ভেজিটেবলখিনি দি দিছো। আদা নহৰুৰ পেষ্ট 1 চামুচ দিছো। নিমখ দিছো, হালধি দিছো। এতিয়া ধনিয়া পাউডাৰ, জিৰা পাউডাৰ, গৰম মছলা, ৰেড চিলি পাউডাৰ দি লৈছো। ভালদৰে মিহি কৰি বনাই ল'ম মই। ভেজিটেবল ৰেডি হৈ গ'ল। অকমান ধনিয়াৰ পাত কাটি দিছো। এতিয়া সুজিখিনিত অকমান গাজৰ মিলাই লৈছো, অকমান চিলি ফ্লেক্স দিছো। ভালদৰে মিলাই লৈছো। ½ টিস্পুন বেকিং পাউডাৰ দিছো, বেকিং সোডা নহয়, বেকিং পাউডাৰ। এতিয়া লাহেকৈ মিলাই লৈছো। এতিয়া তৰকা লগখন গেছত উঠাই দিছো। ভালদৰে তেল অকমান মচি লৈছো। সুজি একৰাই দিছো। ওপৰত ভেজিটেবলখিনি দি দিছো। তাৰে ওপৰত সুজিৰ লেয়াৰ এটা দি দিছো। বহুত টেষ্টি হয় এই পিঠাটো, বনাবলৈ ইমান সহজ, খাবলৈ বহুত ভাল, ব্ৰেকফাষ্টৰ কাৰণে বহুত ভাল হয়। এয়া ওপৰত অকমান কলা সৰিয়হ দিছো আৰু চিলি ফ্লেক্স অকমান ওপৰত দি দিছো। ৰেডি হৈ গ'ল। 5 মিনিটো নালাগে পিঠাটো ৰেডি হোৱাতে, পটাপট ৰেডি হৈ যায়। ঠিক এইদৰে বনাই যাম। ৰুটি বনোৱাৰ জঞ্জাট নাথাকে। ব্ৰেকফাষ্ট ৰেডি হৈ গ'ল। ৰেডি হৈ গ'ল মোৰ ব্ৰেকফাষ্ট। আজিলৈ আহিছো দেই, নমস্কাৰ।